হাই, গুড মৰ্ণিং জ্যোতিকা ব্লগছৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া বাজিছে ৰাতিপুৱা চাহ খাব ওলাইছোঁ। আজি হ'ল কাতি বিহু, সকলোকে কাতি বিহুৰ শুভেচ্ছা জনাইছোঁ। খাই উঠি আৰু ভিডিঅ' কৰা ধৰিলে, একেলগতে গধূলিয়ে ভিডিঅ' কৰিবা ভিডিঅ' কৰিলোঁ। এনেকৈয়ে চাকি ধূপ গধূলিৰ সময়ত চাকি ধূপ এনেদৰে ভালদৰে মানে যোগাৰ কৰি লৈছোঁ। এতিয়া চাকি দিম, ঘৰত চাকি দিয়া হৈ গ'ল। এতিয়া বাহিৰত এনেদৰে ভালদৰে চাকি জ্বলাই লৈছোঁ, বাহিৰত চাকিখিনি দি লওঁ, তুলসীৰ তলতো চাকিখিনি দি লওঁ, তাৰপাছত আপোনালোকক লগ পাইছোঁ। এয়া চাকি, এয়া কাতি বিহু উপলক্ষে চাকি দীপ জ্বলাইছোঁ। এতিয়া তুলসীৰ ঘৰত চাকি দি আহি আহি কিনে আপোনালোকক লগ পাইছোঁ। ইয়াৰ গোসাঁইখনতো চাকি ধূপ দিয়া হৈছে এনেদৰে। তাৰপাছত আঠটা চাৰে আঠটামান বজাত এনেদৰে সকলো ৰাইজৰ মানুহে এনেদৰে ঘৰে ঘৰে নাম ধৰে। এনেকৈয়ে নাম ধৰিব আহিলে তুলসীৰ তলত ঘৰে ঘৰে এনেকৈ নাম ধৰিব। নাম ধৰা অলপমান ধৰিব আপোনালোকক দেখাই দিছোঁ। এনেকৈ নাম ধৰিলে প্ৰসাদ লৈ ঘৰে লৈ গ'ল। তাৰপাছত মই আনফালে আৰু খিচিৰি বহাইছিলোঁ, চব্জি বনাইছিলোঁ। এনেদৰে ভালদৰে বনাই লৈ খাব বনোৱা হোৱাৰ পাছতে খাবৰ পৰতে মনত পৰিল যে ভিডিঅ' এটা কৰি থৈ দিওঁ। এনেকৈয়ে খিচিৰি বনালোঁ। এয়া খিচিৰি, চব্জি, সকলো মানে মিক্স চব্জি মিক্স কৰি বনাইছোঁ। এনেধৰণে আলু ভাজিছোঁ, বুটৰ সৈতে আলু ভাজি এনেকৈয়ে গোটেই খিচিৰি খালোঁ। চাওক আপোনালোকক দেখাই দিছোঁ। এনেদৰে খিচিৰি খালোঁ, খিচিৰি খাই কথাও পাতি আছোঁ, খিচিৰিও খাই আছোঁ। এনেকৈয়ে খিচিৰি খালোঁ, এয়া কিবা কিবি কৈ কিনে হাঁহি আছোঁ। কিবা কৈছে কিবা কৈ আছিলোঁ, কৈ খিচিৰি খাই লগৰ এনেদৰে খিচিৰি খাই আছোঁ।